নিতু শইকীয়া, আমি সকলোৱে যিহেতু লকডাউনত থাকিবলগীয়া হৈছে, কাৰণ আমাৰ দেশত বহুত বেয়া চিটুৱেশ্যন হৈ আছে, আৰু আমি ঘৰতে আমি কিছুমান এক্সাৰচাইজ কিছুমান কৰিব পাৰোঁ, যাৰ জৰিয়তে আমাৰ নিজৰ শৰীৰটো আমি ফিট এণ্ড ফাইন কৰি ৰাখিব পাৰোঁ। আৰু তাৰ বাবে মই ঘৰতো কিছুমান এক্সাৰচাইজ কৰোঁ, আৰু মই আপোনালোকৰ লগতো কিছুমান হোমৱৰ্ক শ্বেয়াৰ কৰিব বিচাৰোঁ, আৰু আশা কৰোঁ যে আপোনালোকে সকলোৱে ভাল পায় যেন। মই আমাৰ অল আসাম বডি বিল্ডিং ফেডাৰেশ্যন আৰু ইণ্ডিয়ান বডি বিল্ডিং ফেডাৰেশ্যনক মই মোৰ ফালৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে আমাৰ ইমান ধুনীয়া এটা প্লেটফৰ্ম দিছে, আমি আমাৰ প্ৰতিভা আমি প্ৰকাশ কৰিব পাৰিছোঁ। থেংক ইউ ছ' মাছ।